বহুমূল্যৱান মাটি পৰিয়ালটোত ইমান মানুহ আছে তেওঁলোকৰ সন্তান আছে নাতি আছে চৰকাৰৰ পৰা এই বিষয়ে কোৱাটো ঠিক নহয় কিন্তু পৰিয়ালে কিবা ক'লে তাক চৰকাৰে ৰেচপন্স কৰাটো বেলেগ কথা সংগীতৰ সাধনা এইটো ঘৰতে চলিছিলে গোটেইখিনি আপোনালোকে সকলোৱে জানেই আৰু মুখ্যমন্ত্ৰী গৰাকী ইতিমধ্যে মন্তব্য কৰিছে ৰমেন গৰুৱাৰ ঘৰৰ পৰা ইয়াৰ পোনপটীয়া সম্প্ৰচাৰত আমাৰ সতীৰ্থ দীপাংকৰ আছে মুখ্যমন্ত্ৰী গৰাকীয়ে কিছু ঘৰৰ কথা যিহেতু প্ৰায় বিছ মিনিট সময় ইতিমধ্যে কথা পাতিছে দীপাংকৰ আপোনাৰ সৈতে সংযুক্ত হৈছো মইনো কি কওঁ সেয়াই কথা আৰু আজি তেইছ দিন হ'ল তাকে কৈছে যিমানখিনি পাৰোঁ আমিতো কৰিছোঁৱেই তেনেকৈ ক'লে আৰু কথাবিলাক তেনেকৈ সেইটোৱে কথা আৰু আজি তেইছ দিনত তেইছ দিনত ভৰি দিছে খুন্দাব ডেফিনেটলি খুন্দিয়াব এইটো কাৰণ এইটো এনেকুৱা নিৰুদ্দেশ হোৱা নিখোজ হোৱা ঘটনাটো এনেই আন নেচাৰেল ডেথ হ'লে বা কিবা এটা হ'লে সেইটো বেলেগ কথা গতিকে এইটো ক্ষেত্ৰততো অকণমান দমোজাত থাকিবলগীয়া হয়তো গোটেইবোৰ কথাবিলাক কি হ'ল মানুহ আছে আছে লাগি থাকে নাচেনে নাই তেইছ দিনত পানীৰ তলত থাকিবনে তেনেকুৱা বিভিন্ন ধৰণৰ ভাৱবিলাক আহে সেয়াই আৰু আত্মগোপন কৰিব পৰা মানুহ নহয় কাৰণ একোতো নিয়া নাই তেনেকৈ টকা পইচাৰ লগত লৈ যোৱা নাই অকণমানি ফোন এটা আছিলে আগৰ সেইটোৱেই লৈ ঘূৰি ফুৰে সদায় আৰু তেনেকৈ গৈ ওলাই গৈছে আৰু এযোৰ ড্ৰেছ পিন্ধিতে বাহিৰত থকা মানুহে ডেইলি ড্ৰেছ চেঞ্জ কৰে মানে এযোৰ পাইজামা পাঞ্জামী সদায় পিন্ধেতো বহুত বছৰৰ পৰা সেয়ে এযোৰ আজি পিন্ধা এযোৰ কালি নিপিন্ধে ধুব আহি পেলাই গণেশ মন্দিৰৰ পৰা আহি পেলাই ধুব ধুই পেলাই ইস্তি কৰিব দিব আকৌ বেলেগ পিছনা সেই মানুহজনে তেনেকৈ এযোৰ কাপোৰ পিন্ধি ক'ৰবাত আত্মগোপন কৰিব বা থাকিব সেইটো মোৰ বিশ্বাস নহয় আচলতে আৰু তেনেকৈ ডেইলি দাঢ়ি ঘূৰাই মানে বাহিৰত ঘূৰাই সেইকাৰণে গম পাই থাকোঁ ঘৰতেতো দেখা পাই থাকোঁ বাৰান্দাত ঘূৰাই দাঢ়ি সেইকাৰণে ডেইলি দাঢ়ি খুৰা মানুহজনে এনেকৈ তেনেকৈ ক'ৰবাত যে থাকিব আত্মগোপন কৰি

ভাবোঁ যে কি আত্মগোপন কৰি থকা ক'ৰবাত নহয় ক'ৰবাত ক'ৰবাত যদি আছেও কাৰোবাক মানা কৰিছে ধৰক ক'বলৈ তেওঁ তেওঁ নিজে নক'লেও বেলেগৰ দ্বাৰা হ'লেও কোৱাব কাৰণ গোটেই অসমতে বাহিৰতো এনেকুৱা জনাজাত প্ৰচাৰ হৈ গৈছে এনেকেতো আৰু লুকাই থাকিব নোৱাৰে কাৰোবাৰ ঘৰত তেনেকৈ থাকিব নোৱাৰে এযোৰ কাপোৰ পিন্ধি গতিকে সেইটো এটাৰ ফালৰ পৰা বৰ চিন্তীয় বিষয় হৈছে আৰু তাৰপৰা আকৌ এতিয়া পানীৰ তলত থাকিলেতো ইমান দিন তিনি চাৰিদিনত ওলাই যায় এতিয়া ইমান ভৰ বাৰিষা ক'ৰবাত নহয় ক'ৰবাত ওলালেহেঁতেন তো আজি তেইছ দিন একো পুংসুত্ৰ নাই ওলোৱা নাই তেতিয়া এইটো কি ৰহস্য গম পোৱা নাই আৰু হয়তো ক'ৰবাত লাগি ধৰিছে পানীত যদি আছে তলত পাজামা তাজামা পিন্ধা মানুহটো পাজামা খোজ খাই পেলাই লাগি ধৰিব তেনেকুৱাও হ'ব পাৰে মোৰ ধাৰণা নিজৰ ধাৰণাটো কৈছোঁ মই তেনেকুৱা সেইবিলাক মনলৈ ভাৱ আহে আৰু তেনেকুৱা প্ৰশ্ন মইতো কিবা ঘূৰি আহিব ঘূৰিব লাগে ৰমেন দাকতো পাইছে সৰুৰ পৰাই পাইছোঁ এইজন মানুহ এনেকৈ এইটো ব্ৰহ্মপুত্ৰত জঁপিয়াবলগীয়া মানুহ নহয় কিন্তু দিনে পোহৰে তাকো ৰাতি হ'লেও বেলেগ কথা আছিলে দিনে পোহৰততো বিভিন্ন মানুহ থাকে যিটো ৰাস্তাই গৈছে ফুটেজ যিটো পাইছে যিখিনিলৈকে পাইছে যিয়ে নহওক বাৰু দিনৰ পোহৰত এনেকৈ মানুহ এজন পাইজনা কেই গান নামি গ'লে কোনোবাই নহয় কোনোবাইতো দেখা পাব সেইটো এটা চিন্তা কৰিবলগীয়া কথা হৈছে ৰাতি হ'লে বেলেগ কথা হৈছে কোনো দেখা পোৱা নাই সেইটো বিভিন্ন প্রশ্ন আমার মনলে আহে আর এটো কবো তো ন আর কি আছে কোনো কোনো মাটি যে এটো আছে ফোন আছিল ধইল কথা লাগে যে ফোন করি হইতো তেও গতি হইতো কি ডেফিনেটলি হইছে ডেফিনেটলি এনে তো নরমাল মানুহজন কেতিও ঘর পর ওলাই না যায় ডেফিনেটলি কি বাতা হবো লাগিব সংঘাত বা কিবা মানসিক এটা খুব আঘাত পোয়া মেন্টালি খুব আঘাত পাইছে হয়তো কিবা এটা নহলে এনেই সেইজন মানুষ তেনেকে ওলাই নাযায় ডেইলি গণেশ মন্দিরত যায় গণেশ মন্দিরের প্রেসিডেন্ট সভাপতি সেইদিনাখন গণেশ মন্দিৰ আগেৰেই গৈছে আকৌ ৰাইট চাইডে ঘূৰি পেলাই নৈ পাৰলৈ গৈছে সেইখিনিলৈকে পাইছে ফুটেজ অঁ সেইটো কথা মই পতা নহ'লে চি এমৰ লগত কিন্তু মোক কৈছিল কিবা কিবা থাকিলে মোক জনাব কৈছে তেখেতক জনাব কৈছে এতিয়া ঘৰটোৰ কথা মোৰ মনলৈ পটকৈ নাহিলে এইটো সংৰক্ষণ কৰিব পাৰিলে ভাল কাৰণ এইখন ঘৰৰ পৰা ইমান ওলাইছে মানে এইটো কোনো ভাৰতবৰ্ষত এনেকুৱা নাই দিল্লির পেপার এখন তো লিখেছিল এই কথা রাজকাপুর ফেমিলিত আছে অকল একটিং আর ছবি করা ডাইরেকশন সেবিলিকত আছে কিন্তু আমার খেলা ধুলা গান বাজনা অভিনয় ফিল্ম ডাইরেকশন পলিটিক্স মানে গোটাইবাক মতো নিজের রঞ্জিতবি পর্যন্ত খেলি মোট দাদা গিীণ দাই খেলিছিল বারো বছর মান রঞ্জি ট্রফি নীপ সিনেমা করার আগে সন্তোষ ট্রফি খেলিছিলেন খুব ভাল ফুটবলার আসে দুই তিনবার আসাম টিমর হয়ে খেলিছে একে গিণ দা আক পলিটিক্স আসে পাঁচজন অভিনেতা বজেন বড়া নিব বড়া দিবন বড়া নিরেণ বিরীন বড়া এইগুলো অভিনেতা বাইদেহত গান গাইছিল আর মো গান গাও ৰজেন্দ্ৰা সংগীতজ্ঞ আছিলে তাৰপিছত চিনেমাৰ কামত হাত দিলে বলচ পৰিচালক হ'ল ডিববাৰ তেনেকুৱা বাঁহীক সুন্দৰ বজাইছিলে আৰ্ট কৰিছিলে বৰদাত শিকি পেলাই তেনেকুৱা গোটেইবোৰ আছে মানে ইয়াত নথকা বস্তু একোৱেই নাই এখন ঘৰত গতিকে এনেকুৱা এখন ঘৰ সংৰক্ষণ কৰিব পাৰিলে চৰকাৰে আহি খুব ভাল কথা আৰু কাৰণ এতিয়া অৱশিষ্ট এতিয়া ৰমেন্দা নাই ধৰক নহ'লে অৱশিষ্ট মইহে থাকিলোঁ ল'ৰা হিচাপে পুত্ৰ হিচাপে গতিকে মই থকালৈকে বাৰু থাকক তাৰপিছত যে সংৰক্ষণ কৰিব পাৰে খুবেই ভাল কথা এইটো সেইটো মই নাজানো পৰিয়ালৰ লোকটো মোৰে মই আছোঁ এতিয়া মেইন মানে তাৰে আৰু বাকী ভতিজা ততিজাবিলাকহে আছে ইয়াততো নাথাকে চববিলাক গোটেইবিলাক নাথাকে তথাপি মইতো সংৰক্ষণৰ কাৰণে হেৰি দিব পাৰিম ডেফিনেটলি কৰে মই ইচ্ছা কৰোঁ থেংক ইউ বৰুৱাৰ ভাষ্য ইতিমধ্যে শুনিলে কিন্তু মুখ্যমন্ত্ৰীয়ে কি ক'লে মুখ্যমন্ত্ৰীৰ ভাষ্য এই মুহূৰ্তত আগবঢ়াম আৰু পুলিচে অক্লান্ত পৰিশ্ৰম কৰাৰ পিছতো তেখেতৰ সন্ধান উলিয়াব পৰা নাই ব্ৰহ্মপুত্ৰ নদীত যিটো তেওঁৰ ও ওচৰত যিটো শেষ খোজ আছিল সেই খোজটো পৰ্যন্ত পুলিচে পাব পাৰিছে আমাৰ যিটো ডগ স্কোৱাড থাকে তেওঁলোকেও নদীৰ কাষলৈকে গৈ তাৰ পৰা আৰু আগুৱাব পৰা নাই তেখেত নদীৰ কাষলৈকে যোৱা দেখা বহুকেইজন সাক্ষীও পোৱা গৈছে কিন্তু ঘূৰি অহা সাক্ষী আদি কোনেও আজিলৈকে পোৱা নাই তথাপিতো পুলিচে নিজৰ অনুসন্ধান অব্যাহত ৰাখিছে মই কিবা এটা খবৰ পাম বুলিয়ে মই অহা নাছিলোঁ কিন্তু আজি তেইছ দিন হ'ল ডিপেণ্ডা আৰু বৌসকলক আজি এবাৰ লগ কৰিলোঁ পুলিচে নিজৰ প্ৰচেষ্টা অব্যাহত ৰাখিব আৰু বাকী ভাগ্যত যি আছে সেইখিনি এই ঘৰখনৰ লগত মোৰ বহুতদিনীয়া পুৰণা সম্পৰ্ক নীপ বৰুৱা আৰু নীৰেণ বৰুৱা দুইজনৰ লগত মই একেলগে ককা দেউতা নাতি সাতি বোলছবি কৰিছিলোঁ আৰু অনাতাৰ কেন্দ্ৰত কাম কৰি থকাৰ পৰাই নিৰেণ বৰুৱাৰ লগত মোৰ বহুত ব্যক্তিগত সম্পৰ্ক দীপেন বৰুৱাৰ গানৰ মই গানটো গায়ো থাকোঁ দিপেন দাৰ গান এনেই মুহূৰ্ততে আৰু দীপেন দাৰ গান শুনি অত্যন্ত ভাল পাওঁ গিৰিন্দাৰ লগতো যথেষ্ট ভাল আছিলে পৰিয়ালটোৰ লগত সদায় আমাৰ শুভকামনা থাকেই আৰু অসমৰ এটা জাতীয় জীৱনৰ লগত অত্যন্ত নিবিড়ভাৱে জড়িত অসমক সন্মানিত কৰা এখন ঘৰ ঘটনাটো শুনি সকলোৰে মন দুখত আছে সকলোৰে মন শোকত মিয়মান হৈ আছে কিন্তু হাতত কৰিবলগীয়া একো নাই কাৰণে আমিও এক প্ৰকাৰ পথৰ সন্ধান বিচাৰি নোপোৱা এজন মানুহৰ ধৰণৰ অৱস্থাত থাকিবলগীয়া হয় এছ ডি আৰ এফ এন ডি আৰ এফ সকলোৱে চেষ্টা চলাই আছে পুলিচেও সকলোৱে চেষ্টা চলাই আছে কিন্তু তেইছদিন পিছত আৰু ব্ৰহ্মপুত্ৰ নদীৰ পৰা ঘূৰি অহাৰো প্ৰমাণ নাই গতিকে কেতিয়াবা কেতিয়াবা খুব ঋণাত্মকভাৱে ভাবিব মন যায় কিন্তু তাৰ লগত মানুহৰ সদায় মানুহ এটা আশাৰ ওপৰত জীয়াই থকা মানুহ বিজেপি নেতাৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে বৰহাট চাহ মৰ্চাৰ সভাপতি কাৰ্তিক ওৰাঙৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে সোমবাৰে নিশাৰে পুৰা সন্ধানহীন হৈ আছিল কাৰ্তিক ওৰাং বালিজান নৈত উদ্ধাৰ কৰা হৈছে কাৰ্তিক ওৰাঙৰ মৃতদেহ শৰীৰৰ বিভিন্ন অংগত আঘাতৰ চিন স্পষ্ট হৈ আছে এয়া কোনো দুৰ্বৃত্তৰ আক্ৰমণ আছিল নেকি সেই ধৰণৰ প্ৰশ্ন এতিয়া উত্থাপন হৈছে আৰু পৰিকল্পিতভাৱে হয়তো হত্যা কৰা হৈছে এই সন্দেহে কৰিছে পৰিয়ালৰ লোকে যে কাৰ্তি ওৰাঙক পৰিকল্পিতভাৱে কোনোবাই হত্যা কৰিছে

লেফৰা গাঁৱৰ কাতিকোৰাং আমাৰ আৰ্চাৰ এটা প্ৰাক্তন সতীৰ্থ আৰু আমি গম পাইছোঁ তেখেতে জল মিত্ৰৰ এজন কৰ্মী আৰু বৰ্তমান বিজেপি দলৰ কিবা সক্ৰিয় কৰ্মী বুলি গম পাওঁ কিন্তু তেখেতৰ আজি যেনে যেনেধৰণৰ অৱস্থাত পোৱা গৈছে নিশ্চয় আমি সন্দেহ কৰিব লগা হৈছে আৰু পৰিৱেশটো দেখি হত্যা কৰাৰ মানে সন্দেহ কৰা হৈছে গতিকে আমি প্ৰশাসনক ইয়াক উচিত তদন্ত কৰি দোষীক কৰায়ক্ত কৰি উচিত শাস্তি দিবৰ কাৰণে আমি দাবী জনাইছোঁ ফোনযোগে সংযুক্ত হৈছোঁ আমাৰ আৰু বিশেষত এই অঞ্চলটোত এ কিয়নো প্ৰাক্তন অসম চাহ জনজাতি ছাত্ৰ সন্থাৰ নেতা তথা বৰ্তমান চৰাইদেউ জিলা ভাৰতীয় জনতা পাৰ্টী চাহ মৰ্চাৰ এজন বিষয়া আছিল তেখেত আৰু দুবাৰকৈ বৰহাট মণ্ডল চাহ মৰ্চাৰ সভাপতিৰ গুৰু দায়িত্ব পালন কৰিছিল আৰু তেনে যে তেখেত নিখোজ হৈ আছিল আজি পুৱাৰ ভাগত আচলতে কিছু সন্দেহজনক অৱস্থাত তেখেতৰ মৃতদেহটো উদ্ধাৰ কৰা হল বালিজান নৈৰ পৰা উদ্ধাৰ কৰা হল আৰু আমি জনাই থব বিচাৰিছো যে বিভিন্ন অঞ্চলত যেতিয়া নৈৰ বাহনি পানীৰ বাবে বানপানীৰো সৃষ্টি হৈছে তাৰ মাজতে তেখেত নিখোজ হৈ আছিল আৰু তেখেতৰ মৃতদেহ উদ্ধাৰ কৰাৰ লগে লগে আচলতে যিসমূহ লোকে প্ৰত্যক্ষ কৰিছিল মৃতদেহটো মৃতদেহটো আচলতে স্বাভাৱিক নাছিল এ তেখেতৰ আঘাতৰ চিন আছিল আৰু কেতবোৰ দিশ আছিল যোনবোৰ দিশত আচলতে তেখেতসকলে পৰিকল্পিত হত্যাছে বিভিন্নজনে ইতিমধ্যে ভাষ্য শুনিছে আৰু সেইবাবে আচলতে এই নেতাজনৰ মৃত্যুৰ লগে লগে অঞ্চলটোত এক শোকৰ চাহ বিৰাজ শোকৰ চাহ পৰিছে আৰু আহ ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বৰ লগতে এৰ চাহ জনজাতি ছাত্ৰ সন্থা আৰু এই চাহ জনজাতি সমাজে আচলতে চৰাইদেউ আৰক্ষী প্ৰশাসনক এই বিষয়টো আচলতে ভালদৰে তদন্ত কৰি সমগ্ৰ ঘটনাটো পোহৰলৈ আনিবলৈ আহ্বান জনাইছে গীতাশ্ৰী নিশ্চয়কৈ ধন্যবাদ জ্ঞাপন কৰিছো আমাক এই বিষয়ে আপুনি জনালে কিন্তু আৰক্ষীৰ তদন্তত কি ওলাই সেয়া নিশ্চয়কৈ লক্ষণীয় হৈ পৰিব ডাইনীয়ে অন্ধবিশ্বাসক লৈ গোলাঘাটৰ বহিমা চাহ বাগিচাত পৰিস্থিতিৰ সৃষ্টি হ'ল একাংশ লোক আৰু আৰক্ষীৰ মাজত তীৱ সংঘাত আৰক্ষীলৈ শিলগুটি নিক্ষেপ কৰাৰ লগতে বাহনতো আক্ৰমণ কৰিলে ঘটনাত গুৰুতৰভাৱে ৰোহেল লস্কৰ নামৰ এজন কনিষ্টবল আঘাতপ্ৰাপ্ত হৈছে লগতে আন দুজন সামান্য আহত হৈছে উল্লেখযোগ্য যে মহিমা চাহ বাগিচাৰ এগৰাকী মহিলা অসুস্থ হোৱাত স্থানীয় লীলাদহৰ কৰ্মকাৰ নামৰ এজন বেজে বেজালী কৰি সুস্থ কৰি তোলাৰ এটা চেষ্টা কৰিছিল আৰু এই ঘটনাত স্থানীয় একাংশ লোকে বেজালীৰ নামত ডাইনী সজোৱাৰ অভিযোগ তুলি লীলাধৰ কৰ্মকাৰক এটা ঘৰত আৱদ্ধ কৰি আক্ৰমণৰ চেষ্টা কৰিছিল এই খবৰ পাই ঘটনাস্থলীত আৰক্ষী উপস্থিত হওঁতেই আৰক্ষীৰে লাগিল সংঘাত সংঘাতত লিপ্ত হয় একাংশ লোক পিছত ঘটনাস্থলীৰ পৰা লীলাধৰ কৰ্মকাৰক উদ্ধাৰ কৰিলে আৰক্ষীয়ে লগতে অসুস্থ মহিলাগৰাকীক গোলাঘাটৰ শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱাই ঘটনাক লৈ অঞ্চলটোত কিন্তু এতিয়াও চেপা উত্তেজনা অব্যাহত আছে ন্যায় বিচাৰি কৈ দিলে নালাগে এতিয়া কোনে কৈ দিছিলে বাইদেউ কোনে কৈ দিছিলে কোনে কৈ দিছিলে ৱাই বি ৱাই ট্ৰেডিং এপৰ প্ৰবঞ্চনাৰ বিৰুদ্ধে অৱশেষত অসম আৰক্ষীয়ে ৰুজু কৰিছে গোচৰ ৱাই বি ৱাই কেনেকৈ আচলতে নিজৰ টাৰ্গেট বাছি লৈছিল কেনেকৈ প্ৰবঞ্চনাৰ জালত পেলাইছিল চি আই ডিৰ চাইবাৰ চেল ৰুজু কৰিছে চাইবাৰ চেলে নিজাববীয়াকৈ গোচৰ চাইবাৰ চেলৰ গোচৰ আৰু ট্ৰেডিং এপ ৱাই বি ৱাই কোটি কোটি টকা লুটাৰ পিছতে সৰব হৈ পৰিছে অসম আৰক্ষী উল্লেখযোগ্য যে ট্ৰেডিং এপ ৱাই বি ৱাই লুটিছে কোটি কোটি টকা ৱাই বি ৱাইয়ে টাৰ্গেট কৰিছিল শিক্ষক দিন হাজিৰা কৰা লোকসকলক সৰ্বশ্ৰান্ত হৈছে ষাঠিশ বহুজন ট্ৰেডিং এপযোগে লুণ্ঠন ৰাস চলাক লৈ গহপুৰ আৰু বিশ্বনাথত অব্যাহত আছে তীব্ৰ প্ৰতিক্ৰিয়া কোটিপতি হোৱাৰ টোপ দিছিল শিক্ষক কৰ্মচাৰী দোকানী লগতে লুটিপুতি পলাইছিল তাৰ পিছতে বিভিন্নজনক এইধৰণে প্ৰলোভন দি ৱাই বি ৱাই এপটোৱে বিভিন্ন ধৰণৰ অফাৰ দিছিলে আৰু তাৰপিছত লুণ্ঠন ৰাজ কৰি পলায়ন কৰিলে ৱাই বি এপত ৱাই বি ৱাই এপটোত সোমাওঁতে বাম্পাৰ অফাৰ আছিল ৱাই বি ৱাইৰ কিন্তু ওলাওঁতে কন্দুৱাই গ'ল বিশ্বনাথ জিলাৰ হাজাৰ হাজাৰ লোকক টকা ছহেজাৰ বিনিময়ত আপোনাৰ সদায় মানে আপডেট হ'ব পইচা আপুনি ধৰি লওক এতিয়া ছহেজাৰ টকা দিলে ছহেজাৰ টকা বিনিময়ত আপুনি টেটটো আপোনাৰ ৰাতি নটাৰ পৰা চাৰে নটা দহটা বজালৈকে থাকে তাৰপিছত ছহেজাৰ দিলে তাৰে বিনিময়ত আপোনাৰ পাঁচশ টকা পালে আপুনি তেনেকৈ আপডেট হৈ যায় তাৰপিছত আমিও লগাইছিলোঁ পইচা ময়ো লগাইছিলোঁ তাৰপিছত সেই পইচাখিনি আপডেট হৈ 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 মানে বহুত কমচে কম চাৰে ছয় সাত লাখমান টকা হ'ল আপোনাৰ হয় তাৰপিছত ভাবিছিলোঁ এই দুৰ্গা পূজাতে হেৰি কাৰ এখন কিনিম ৱাই বি আইৰ পইচাৰে ৱাই বি আইৰ পইচাৰে কাৰ এখন ল'ম তাৰপিছত এতিয়া শুনিছোঁ বোলে নাই ৱাই বি আই মাৰ খাইছে আৰু এপ্ৰিল মাহত অসমত সোমাইছিল এই ৱাই বি ৱাই নামৰ এপটো প্ৰথমে এই এপত যোগদানৰ মাচুল আছিলে মাত্ৰ ছশ টকা যে ছশ টকা দি এপটোত সোমাব পাৰে ধন থোৱা লোকৰ যি সংখ্যা সেয়া ক্ৰমাৎ বাঢ়িবলৈ ধৰিলে আৰু যোগদান মাচুল তেতিয়া ছশ টকাৰ পৰা গৈ একে কোবেই ছহেজাৰ টকালৈ হ'লগৈ ছহেজাৰ টকা পালেগৈ আচলতে ৱাই বি ৱাই এপ নহয় ই এটা লিংকহে মাথো প্রাক্তন এন ডি এফ পি নেতা অনিরাম বসুমতারী আনিছিল এই এপ এজন দুজনক উত্তর আর নামনি হাজার হাজার লোকে ধন জমা করলে এই এপত আনকি মুখ্যমন্ত্রীর রিফ ফাণ্ডলের এক কোটি টাকা দিয়ারও টুপ দিছিল এপৰ বিষয়া কর্মচারী ওয়াই বি ওয়াইর কবল পরিল ঠেলা চলো গড়ীরপরা ৰিক্সা চলোৱা গৰাকীৰ পৰা মেজিষ্ট্ৰেট পৰ্যায়ৰ বিষয়ালৈকে এই ধৰণৰ কথা আহিছে পোহৰলৈ এই পৰ্যন্ত এপৰ কবলত পৰিছিল বহুকেইগৰাকী ৰাজনৈতিক নেতাও সহজে ধন ঘটাৰ এটা যেন মাধ্যম বিচাৰি পাইছিলে আৰু সহজ ধনৰ লোভত সৰ্বশ্ৰান্ত হৈছে হাজাৰ হাজাৰ লোক কোটি কোটি টকা লৈ পলায়ন কৰিলে দুষ্ট চক্ৰটোৱে আৰু এতিয়া ৱাই বি আইৰ যি কাৰ্যালয় তাত এটা ডাঙৰ তলা ওলমি ৰৈছে ফোন কৰিও আনকি গ্ৰাহকে পোৱা নাই বিষয়া কৰ্মচাৰীক আৰু গহপুৰৰ ট্ৰেডিং এপ ৱাই বি ৱাইৰ আৰম্ভণি কৰিছিল জনৈক অনিৰাম বসুমতাৰীয়ে প্ৰথম টাৰ্গেট আছিল এজন শিক্ষক শিক্ষকগৰাকীকেই প্ৰথম টাৰ্গেট হিচাপে বাছি লৈছিল আৰু তেনে সহজ অংশ ৱাই বি ৱাই যে ছহেজাৰৰ পৰা কেনেকৈ ন হেজাৰ নশ নিৰান্নব্বৈ টকালৈ জমা থ'লে প্ৰতিদিনে পাঁচ শতাংশ লাভ অৰ্থাৎ আপুনি লাভ কিমান দেখুওৱা হৈছিলে সেইটো চাওক যে প্ৰ প্ৰত্যেক দিনে জমা থ'লে টকা ছহেজাৰৰ পৰা ন হেজাৰ নশ নিৰান্নব্বৈ টকালৈকে প্ৰতিদিনে পাঁচ শতাংশ লাভ হ'ব সহজে এইটো গিলে বহুজনে অধিক মুনাফা লাভৰ এটা এটা সুবিধা পাম বুলি আৰু ছহেজাৰ টকা জমা থৈ প্ৰতিদিনে লাভ কৰিলে তিনিশ টকা মূলধন দহ হাজাৰ টকা হোৱাৰ পিছত ছয় শতাংশলৈ বাঢ়িল প্ৰতিদিনৰ লাভৰ পৰিমাণ দহ হাজাৰত ছশ টকা লাভ পোৱাৰ যিসকলৰ যি ইচ্ছা তেওঁলোকৰ বাঢ়ি গ'ল লোভ আৰু বহুতেই বেংকৰ হাঁচতীয়া ধন আনকি উলিয়াই বিনিয়োগ কৰিলে ৱাই বি আই নামৰ এই এপটোত বিশ হাজাৰ টকা জমা কৰি সাত শতাংশ হাৰত প্ৰতিদিনে চৈধ্যশ টকা লাভ পোৱাৰ পিছত বহুতেই কাম কাজ আনকি বাদেই দিলে চাকৰি কিম্বা ব্যৱসায় এৰি ৱাই বি ৱাই এপতেই জীৱন সমৰ্প গোটেই সমৰ্পণ কৰাৰ সংকল্প ল'লে বহুজনে কিছুমানৰ মূলধন পঞ্চাছ হাজাৰৰো অধিক পাৰ হৈ গ'ল ইতিমধ্যে তেনেলোকে আচলতে পঞ্চাছ হাজাৰ টকাত আঠ শতাংশ হাৰত প্ৰতিদিনে আঠ হাজাৰ টকা লাভ পাবলৈ আৰম্ভ কৰিলে এক লাখ টকা জমা থোৱা যিজন ব্যক্তি তেওঁ দৈনিক লাভ কৰিবলৈ আৰম্ভ কৰিলে আঠ হাজাৰ টকা পৰ্যন্ত নিশা ন বজাৰ পৰা চাৰে দহ বজাৰ ভিতৰত মাত্ৰ ডেৰ ঘণ্টা সময় মোবাইল টি পি হাজাৰ হাজাৰ টকা ৱালেটত জমা হোৱা দেখি ৰঙীন সপোনো দেখিলে হয়তো বহুতেই কিন্তু দিন হাজিৰা কৰিয়েই ছহেজাৰ টকা জমা থোৱা কোনোজনৰ ৱালেটত হয়তো জমা হ'ল সাত লাখ টকা আৰু সেইধৰণেৰে পূজাৰ বতৰত এখন গাড়ী কিনাৰ কথা ভাবি থাকোঁতে চিচিং ফাঁক হৈ গ'ল সকলো মইতো পইচাই নাছিলে মোৰ মই এটা লগৰ পৰা তিনি হাজাৰ টকা ধাৰলি ভৰিলোঁ ছয় ছয় হাজাৰ টকা হ'ল তিনি হাজাৰ মোৰ আছিলে পিছে তাৰপিছত তাকতো এতিয়া ঘূৰাই দিব লাগিব পইচা বেছিদিন হোৱাই নাছিলে পইচা এতিয়া তাক ঘূৰাবলৈও মুস্কিল হৈ আছে যিখিনি পইচা হাতত আছিলে সেইখিনিও সোমাই গ'ল এতিয়া তাকতো ঘূৰাব লাগিব কাম হ'লেও কৰি ক'লে দিবই লাগিব পইচা লোৱা হৈছে যেতিয়া কাৰোবাৰ পৰা ল'লেতো কাৰোবাক দিব লাগিব ৰাজ্যত বিভিন্ন সময়ত এনেকুৱা বিভিন্ন ঘটনা পোহৰলৈ আহি আছে ভিন্ন বিত্তীয় প্ৰতিষ্ঠানৰ সাঁতোৰাত সোমাইছে ৰাজ্যৰ বহুজন আৰু লুণ্ঠন ৰাস চলাই পলায়নো কৰিছে বহুতেই ইয়াৰ ভিতৰত আছে ৰ'জ ভেলিৰ কথা যদি কওঁ জীৱন সুৰক্ষা পালছকে ধৰি বহু চিটফাণ্ড কোম্পানী এসময়ত প্ৰভূত জনপ্ৰিয়তা লাভ কৰা চাহাৰাতো বহুজনে কষ্টৰ ধন জমাই থৈছিল কিন্তু আস্থা বিশ্বাসেৰে থোৱা সকলো টকা ধন ঘূৰাই নাপালে এখন দীঘলীয়া তালিকাত শেহতীয়া সংযোজন ঘটিছিল এই ৱাই বি ৱাই ট্ৰেডিং এপটোৰ সময় সলনি হোৱাৰ লগে লগে ধন সৰকোৱাৰ এতিয়া পদ্ধতিবোৰো সলনি হ'বলৈ ধৰিছে আৰু এইবাৰ ট্ৰেডিং এপৰ নামত দুজনী নামনি বহুজনৰ ধন সৰকাই নিছে এই দুষ্ট চক্ৰটোৱে দিন হাজিৰা কৰি কোনোমতে ভাত মুকলা এজন লোকে পলমকৈ বিনিয়োগ কৰিছিল ৱাই বি ৱাইত তেতিয়ালৈকে লুটি পুতি দোকান সামৰাৰ সময়ো হৈছিল যেন দুষ্ট চক্ৰটোৰ গাহৰিও আনকি বেছি ৱাই বি ৱাই ধন বিনিয়োগ কৰা বিশ্বনাথৰ বহু লোকে এতিয়া ৰামথাগু ৰামঠাঙুন খাবলগীয়া হৈছে বিশ্বনাথ জিলা ৱাই বি ৱাইৰ ৰাম টাঙোন খোৱা লোকৰ সংখ্যাই চুব পাৰে লাখৰ ঘৰ পৰ্যন্ত সেই হিচাপত কেৱল এখন জিলাতে লুণ্ঠনৰ পৰিমাণ হ'বলৈ দুশ কোটিৰো হয়তো হ'বগৈ অধিক বিনিয়োগৰ বিষয়ে যথোচিত জ্ঞান নথকাৰ বাবেই দুষ্টচক্ৰই মাধমাৰ গাঁৱৰ লগতে মফচলৰ লোকসকলক আৰু হঠাৎ অন্তৰ্ধান হোৱা ৱাই বি ৱাইৰ কবলত পৰি বিশ্বনাথৰ বহু লোকে ইতিমধ্যে তেওঁলোকৰ নিজৰ হাঁচতীয়া ধন হেৰুৱাইছে খাটি খোৱা লোকক টাৰ্গেট কৰি সুবিধাজনক স্থিতি গ্ৰহণেৰে সৰ্বশান্ত কৰিছে দৰিদ্ৰজনক বিশেষকৈ চাহ জনগোষ্ঠীয় এলেকাত সহজতে ধন ঘটাৰ সপোন দেখুৱাই লুটি নিলে বহু কোটি টকা এই এপটোৰ দুষ্টচক্ৰটোৱে গাহৰি বিচি পেলাই মই লগাইছিলোঁ তাৰপিছত কিছুমানে মোক প্ৰলোভন দেখুৱায় যে এই ৱাই বি ৱাইতে ছয় হেজাৰ টকা জইনিং দিলে এক দুই টকা পাবি বুলি মোক জইনিং কৰালে তাৰপিছত মই জইনিং কৰি হ'লোঁ ছয় হাজাৰ টকা দি পেলাই লাষ্টত গৈ থৈ মই চাইছোঁ যে এইটো বন্ধ হৈ আছে মই এতিয়া দুখীয়া শ্ৰেণীৰ মানুহ কোনো কৰ্মসাপন নাই গাহৰি বিচি পেলাই মই ছয় হাজাৰ টকা মই দিলোগৈ জইনিং কৰিলোঁ এতিয়া এক টকা মই উদাহ উদ্যোগ কৰিব পৰা নাই ত' মোক এতিয়া এই টকাটো মই উদ্যোগ কৰিব পৰা নাই বন্ধ হৈ আছোঁ মই এইটো টকা মোক লাগে আৰু ইয়াৰ পূৰ্বে মাজুলীতো কেইবাটাও তেনেকুৱা ভুৱা বিত্তীয় প্ৰতিষ্ঠানে চলাইছে লুণ্ঠনৰাজ মাজুলীত একাংশ ভুৱা বিত্তীয় প্ৰতিষ্ঠানে সহজৰল গ্ৰাম্যাঞ্চলৰ লোকক টাৰ্গেট কৰি লৈছিল ৰাইজৰ মাজত সোমাই লাভৰ টোপ দেখুৱাই আৰু তাৰপিছত প্ৰবঞ্চনাৰ জাল মেলি তাত লুট পুট লুটি পুতি তাৰ পৰা পলায়ন কৰে এনা ডি এম চ'লাৰ এপ নামৰ এটা বিত্তীয় কোম্পানীয়ে মাজুলীত বহুলোকৰ কষ্টোপাৰ্জিত কোটি কোটি টকা সৰকাই নিছিল ইয়াৰ পূৰ্বে ইয়াৰ পিছতে গড়মূৰত আদৰ্শ গাঁও নিধি লিমিটেডেও গ্ৰাহকৰ পৰা প্ৰবঞ্চনাৰে লাখ লাখ টকা লুটিছিল আনহাতে য়েছ মানি ডিজিটেল বেংক নামৰ আন এটা ভুৱা বিত্তীয় প্ৰতিষ্ঠান সেই প্ৰতিষ্ঠানখনেও টকা লুটিছিল ৰাইজৰ সহজ সৰহ লোকক টাৰ্গেট কৰি লয় মাজুলী আৰক্ষীৰ জালত পৰিছিল য়েছ মানি ডিজিটেল বেংকৰ মেনেজাৰ বেংকৰ শাখাত নিয়োজিত চাৰি কৰ্মচাৰীসহ মেনেজাৰ বন মালিককো গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীয়ে পলায়নৰ সময়তে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল মেনেজাৰসহ চাৰিজনহে কৰ্মচাৰী আৰু এই মুহূৰ্তত আমি গোটেই কথাখিনি অধিক ধৰণে জানিম আমাৰ গহপুৰ সাংবাদিক পলাশ ফুকন এই মুহূৰ্তত আমাৰ সৈতে সংযুক্ত হৈছে পলাশ চাবলৈ গ'লে ইয়াত যি কোটি টকাৰ লুণ্ঠন তেওঁলোকৰ টাৰ্গেটেই আছিল প্ৰথম অৱস্থাত যে সহজ সৰহ লোকসকলক বাছি লোৱা তেওঁলোকক লাভৰ টোপ দিয়ে আৰু তাৰপিছত তাৰ পৰা টকা লৈ উঠি যোৱা নিশ্চয়কৈ সেইটোৱে মূল উদ্দেশ্য আছিল আৰু তাৰ পাছতে তেওঁলোকৰ পৰিকল্পনা কেনেকুৱা আৰু এয়াইতো প্ৰথম নহয় ইয়াৰ পূৰ্বে তেনেকৈ বহু কেইটা বহু কেইটা তেনেকুৱা প্ৰতিষ্ঠানে লুণ্ঠন ৰাস চলাইছে কিন্তু কৌশল সলনি কৰি কৰি আচলতে এই ধৰণৰ আমি অকণমান আপোনাৰ অডিঅ'ত আমি কিছু আমি অসুবিধা পাইছো আমি পুনৰ আপোনাক ভালদৰে শুনিবলৈ চেষ্টা কৰিম কিন্তু পলাশ আচল্তে তেওঁলোকে যিধৰণে সহজ সৰহৰ লোকসকলক টাৰ্গেট কৰি লৈছিলে ভিন্ন সময়ত গ্ৰাহকক ৰাম ঠাগুন দি আকৌ ঠগন দি পলায়ন কৰে কিন্তু তাৰ পিছত এতিয়া যিহেতু আৰক্ষীয়ে গোচৰ ৰুজু কৰিছে এতিয়া আৰক্ষীৰ তদন্তই কিমান দূৰে দুষ্ট চক্ৰক ধৰিব বুলি আশাবাদী হৈ আছে ৰাইজ আমাৰ সৈতে পলা সংযুক্ত হৈ থাকিব আমি কিন্তু এই মুহূৰ্তত আৰক্ষীয়ে যিহেতু গোটেই এই ঘটনাৰ তদন্ত আৰম্ভ কৰিছে গোচৰ ৰুজু হৈছে দীৰ্ঘ হ'লেও গোচৰ ৰুজু হৈছে কিন্তু আৰু কিমান দিনলৈকে আচলতে এই প্ৰশ্নটোৱে যে বহুতে সহজ ধন ঘটাৰ লালখহাতে এই ধৰণৰ প্ৰবঞ্চকৰ জালত হয়তো ভৰি দিছে কিন্তু এতিয়া আৰক্ষীয়ে এই লুণ্ঠনৰাজ চলোৱা এই দুষ্ট চক্ৰৰ সূতাসকলক বিচাৰি উলিয়াবলৈ পাৰিবনে কিয়নো একেদিনাই যদি পাঁচ শতাংশ ছ শতাংশ আঠ শতাংশ লাভৰ টোপ দিয়া হয় প্ৰত্যেক দিনাই সেই ছয় শতাংশ লাভ মানে বহুতেই নিজৰ কষ্টোপাৰ্জিত ধন চাকৰি বাকৰি বাদ দি সকলোখিনি টকা তাতেই লগোৱাইছিল কিন্তু এই ট্ৰেডিং একবোৰৰ ইয়াৰ বিশ্বাসযোগ্যতা কেনেকৈ আপুনি নিৰূপণ কৰিব এই ধৰণৰ প্ৰশ্নবোৰ প্ৰসংগবোৰ থাকিয়ে যায় আমি বহুজনৰ ইতিমধ্যে ভাইছোঁ আপোনালোকক আগবঢ়াইছোৱেই যে তেওঁলোকে কেনেকৈ তেওঁলোকক টোপ দিয়া হৈছিলে তেওঁলোকে কেনেকৈ জাল ভৰি দিলে আৰু তাৰপিছত তেওঁলোকে সৰ্বচন্ত হেৰুৱা হ'বলগীয়া হ'ল তেওঁলোকে সকলো হেৰুৱাবলগীয়া হ'ল কোটি ঘৰত টকা এই ৱাই ভি ৱাই এপটোৱে লুড কৰি নিছে ইতিমধ্যে অসমবাসীৰ পৰা অসমৰ লাখ লাখ লোকক ইতিমধ্যে ঠগিছে কিয়নো এই চেইন ছিষ্টেমত যি যোগৰ যোগদান আৰু তাৰপিছত এই অধিক মুনাফা দিয়াৰ এই যি প্ৰলোভন এই প্ৰলোভনতেই সহজ সৰল বহু লোকে ভুল গৈ তাত ভৰি থৈছিল জালত এতিয়া এ ৱাই বি ৱাইৰ যিসকল মূল তেওঁলোকৰ বিষয়া যি দুষ্ট চক্ৰ এই দুষ্ট চক্ৰ বিচাৰি উলিয়াবলৈ আৰক্ষীয়ে পাৰিবনে সেয়া ডাঙৰ কিন্তু প্ৰশ্ন আৰক্ষীৰ তদন্ত যিহেতু গোচৰ ৰুজু হৈছে আৰক্ষীৰ তদন্ত কিমান দূৰ ধৰিব পাৰিব দুষ্ট চক্ৰ পলাশ সেইটোৱে এতিয়া উল্লেখযোগ্য প্ৰশ্ন হৈ পৰিছে আৰু ৰাইজে সেইটোৱে বিচাৰিছে যি হল ভুক্তভোগী গ্ৰাহক তেওঁলোকে কৈছে যে তাক কোন কোনে শুনিব তেওঁলোকৰ দুখৰ এই সময়ত কোনে শুনিব সেইটো এটা ডাঙৰ প্ৰশ্ন হৈ পৰিছে আৰু আৰক্ষীয়ে এই সময়ত নিজাববীয়াকৈ দায়িত্ব লোৱাৰ প্ৰয়োজন আছিল কাৰণ মোৰ সহজ হল সাধাৰণ ৰাইজৰ টকা পানীত পৰিল তেওঁলোকে কোনোৱে দিন হাজিৰা কৰি কোনোৱে এ গৰু ছাগলী বেছি তেওঁলোকে ধন বিনিয়োগ কৰিছিল এই এপটোত মোৰ এতিয়া এগৰাকী কাঠ মিস্ত্ৰী আছে মই দেখাম এই মুহূৰ্তত এইগৰাকী কাঠমিস্ত্ৰী তেওঁ ৰ'দৰ প্ৰখৰ ৰ'দত আনৰ ঘৰত কাম কৰি কৰি তেওঁ ছহেজাৰ টকা বিনিয়োগ কৰিছিল কিন্তু সেই পইচা এতিয়া তেওঁ ঘূৰাই পাবলৈ সক্ষম হোৱা নাই মই দেখাইছোঁ এই মুঠত তেনে কেনেদৰে তেওঁ কাঠ কাঠৰ কামত ব্যস্ত আছে মই আপোনাৰ ওচৰলৈ আহিছোঁ কি হৈছিলে ছহেজাৰ টকা আপুনি বিনিয়োগ কৰিছিলে হয় ছহেজাৰ টকা বিনিয়োগ কৰি এতিয়ালৈকে আমি কোনো ফল নাপালোঁ আমাৰ ধাৰ কৰাৰ পইচাও গ'ল কাম কৰাৰ পইচাও গ'ল এতিয়া তাকে কি উপায় কৰি আমাৰ মূলধনটো ঘূৰাই পোৱা ব্যৱস্থা কৰিব লাগে কিমান কষ্ট হৈছিল ছহেজাৰ টকা গোটাবলৈ বহুত কষ্ট হৈছিল সুতলো আনিলো দুহেজাৰ টকা কাম কৰাও চাৰি হেজাৰ টকা কৰি পেলাই দিলোঁ এই কাঠ কৰতে কাঠ কাটি কাটিয়েতো আপুনি পইচাখিনি গোটাইছিল হয় কিহৰ বাবে আচলতে আমি লাভৱান হ'ম বুলি কৈছিলো ছাভৱান হ'ব বুলি কৈছিলোঁ কিন্তু লাষ্টত গৈ বন্ধ হৈ গ'ল এতিয়া ঘূৰাই পোৱাৰ কিবা আশা আছে নাই বা কিবা আপোনালোকে ব্যৱস্থা গ্ৰাহকসকলে কৰিছে নে নাই হাজিৰাজিকালি নকৰে ধৰক ভাল ভাল মানুহে কৰে সেইবিলাকতো নকৰে আৰু দুখীয়া শ্ৰেণী আমাৰ নিচিনা মানুহে ওলায় সেইকাৰণে ভৰি দি আহিছে আৰু এবাৰ নহয় দুবাৰ নহয় এনেকুৱা ধৰণৰ প্ৰবঞ্চনাৰ জাল দুষ্ট চক্ৰ মেলি আহিছে আৰু এনেকৈ আচলতে সেই জালত ভৰি দিবলগীয়া হৈ বা জালত ভৰি দি নিজৰ কষ্টোপাৰ্জিত টকা হেৰুৱাই আহিছে পলাশ আমি পৰৱৰ্তী সময়ছোৱাত যোগাযোগ কৰিম ধন্যবাদ জ্ঞাপন কৰিছো আমাক প্ৰতিক্ৰিয়া আপুনি কিছু জনালে আমি যিহেতু গম পাই আছোঁ ৱাই বি ৱাই নামৰ ট্ৰেডিং এপটোৱে বিভিন্ন মানুহৰ পৰা অবৈধভাৱে ধৰণ সংগ্ৰহ কৰি তেওঁলোকে ইয়াৰ পৰা সোধা হৈছে আৰু এই ক্ষেত্ৰত আমাৰ বাক্সা জিলাৰো বা আমাৰ এই বৰবৰী অঞ্চলৰ পৰাও বহুতো লোকৰ এই এপটোত পইচা মাৰা যোৱা বুলি আমি জানিব পাৰিছোঁ কিন্তু হয়তো যিসকল লোকৰ এই এপটোৰ জৰিয়তে পইচা মৰা গৈছে তেওঁলোকে নিজৰ মুখলজ্জাৰ বাবে বা লজ্জাৰ খাতিৰত তেখেতসকলে এই ক্ষেত্ৰত কোনো ধৰণৰ বক্তব্য প্ৰকাশ কৰা নাই বা ৰাইজক জানিবলৈ দিয়া নাই কিন্তু আমি এই ক্ষেত্ৰত এটাই অনুৰোধ জনাম যে অনাগত দিনত যেন আৰু এনেকুৱা বিভিন্ন ধৰণৰ হয়তো ভুৱা প্ৰতিষ্ঠানে আমাৰ মাজলৈ আহি আমাৰ পৰা টকা সংগ্ৰহ কৰাৰ চেষ্টা কৰিব গতিকে এই ক্ষেত্ৰত যেন কোনেও সহজতে ধন পোৱাৰ আশাত মানে এইবিলাকত জড়িত হৈ নিজৰ কষ্ট পাৰ্জিত অপচয় নকৰে খবৰ অব্যাহত ৰাখিম সময়ত বিৰতিৰ এইটো মাইথান ষ্টীল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে my time